আপোনালোকে মোক এনেকৈ ইয়ালৈ কিয় লৈ আহিছে আৰু ইয়ালৈ মোক কিয় কিয় এই ৰুমটো লৈ আহিছে বাৰু ভয় খাইছানে দিয়া সিদিনাখনি তোৰ আমাৰ বছক বহুত বেয়াকৈ কৈছিলা ৰন্তু এতিয়াই ভয় নাখায় ভয় খোৱাৰ সময় আছে তাই ভাল এক্টিং কৰিছে কিন্তু ৰিধি সিদিনা বৰ বৰ কথা মোৰ প্ৰপোজেল একচেপ্ট নকৰিছিলা মই কোন নাজানা এই চহৰৰ চহৰৰ গুণ্ডা হয় মই চবেই মোৰে ভয় কৰে আৰু তুমি তুমি মোৰ প্ৰপ'জেল একচেপ্ট কৰা নাই মোক প্ৰপ'জেল একচেপ্ট কৰা নাই নাই কিন্তু মোক কিমান বেয়াকৈ কোৱাৰ পৰিণামে থাকা এই ৰুমটোতে কেইদিন থাকিবলগীয়া হয় বাহিৰতে বেগটো আছে নহয় ৰন্তু চাই আহিবিচোন যা আইডেণ্টি কাৰ্ডটো ঠিক আছে বছ আৰু তুমি শুনি লোৱা আমাৰ বছক এইখন চহৰত চবেই চিনি পায় বছক না বুলি কোনেও নকয় গতিকে তুমি কিবা এটা ভাল ডিসিশনেই ল'বা বুলি ভাবিছো নহয় বুলি হে ভগৱান বচাবা আৰু তুমি পাপা কিবা এটা কৰা তুমি হ পাপা
মই তাইক আজিলৈকে দেখাও নাই লোকৰ মুখতে শুনিছো আজি তাইক লগ কৰা কথা আছিল তাইৰ লগত চিনাকি হোৱাৰ কথা আছিল কিন্তু তথাপিতো মোৰ আজি তাইক লগ নাপালো তাইৰ কথাটো শুনি কিয় এনেকুৱা লাগিছে অ পাপা মই কিয় হাতি থাকিব পৰা নাই ৰিধিমা যে না তুমি যে মানে মানুহক বহুত মৰম কৰা তোমাৰ অন্তৰখন ভাল সেইবাবে তোমাৰ মানে তেনেকুৱা লাগিছে ৰ'বা তুমি টেনচন নল'বা তোমালোকৰ প্ৰিন্সিপাল ছাৰলৈ ফোন কৰোঁ আৰু থানাত ইনফৰ্ম কৰিছে নেকি সোধোঁ আৰু যদি নাই কৰা ময়ে বাৰু অচিলৈ ফোন কৰিম তুমি যেতিয়া ইমান জোৰ কৰিছা তোমাৰ সেই ফ্ৰেণ্ডজনীকটো বিচাৰি উলিয়াবই লাগিব আৰু এইটোতো বহুত ডাঙৰ কথা হৈছে পাপাই কিবা চিন্তা কৰিব নহয় ৰিধি তুমি ইমান টেনচন কিয় লৈছা আসল কথাটো কি জানানে মমেন পাপা মুকিটো তোমালোকে গালি নিদিবা নিদো কোৱাচোন কি কোৱা মাজনী কি কথা মোৰ কাৰণে ৰোহিত আজি লৈ গ'ল মই বুলি ভাবি মানে মোক লৰাটোৱে প্ৰপ'জ কৰি আছিল মই একচেপ্ট নকৰিলো কালি মোক আগবাটি ধৰিছিল মই কাৰ লৈ যে ওলাই গৈছিলো তেতিয়া আৰু মই তাক বহুত বেয়া কৰি গ'লো আজি চাগে তাৰ প্ৰতিশোধ পৰাবলৈ মোক কিডনেপ কৰিবলৈ আহিছিল কিন্তু মোৰ নিচিনা একেই দেখি ৰোহিতে লৈ গ'ল মই বুলি ভাবি পাপা কিন্তু তোমালোকে মোক গালি নাপাৰিবা মোৰ ল'ৰাটোক দেখিব মন নাযায় সেইবাবে বেয়াকৈ ক'লো শুনিছো সেইটো বোলে এইখন চহৰৰ গুণ্ডা হে ভগৱান তুমি যে ছোৱালীজনী বচালা ৰ'বা ছোৱালীজনী বচালা মানে কিন্তু ৰোহিতটো বচোৱা নাই মই কিবা এটা কৰোঁ তুমি ভিতৰলৈ যোৱাচোন ৰিধি তুমি অলপ ৰেষ্ট লোৱা যোৱা পাপাই কিবা এটা কৰিব তুমি ইমান চিন্তা নকৰিবা যোৱাচোন তুমি ভিতৰলৈ অ'কে মম কিন্তু পাপা যি কৰা জল্দি কৰিবা আজিয়ে কৰিবা কিন্তু তাই আজি ৰাতি যাতে তাই থাকিবলগীয়া নহয় সেই গুণ্ডাকেইটাৰ ওচৰত পাপা হ'ব তুমি যোৱাচোন ভিতৰলৈ কি হ'ব এতিয়া কি বুলি ভাবিছে আপুনি ৰোহি সেইজনী ৰোহিয়ে নহয় জানো মোৰো সন্দেহ হৈছে আমাৰ ৰোহিয়ে নেকি বাৰু তাই সম্ভৱ চহৰত পঢ়িবলৈ আহিছে আৰু তাই হোষ্টেলত থাকি পঢ়া গাঁৱৰ পৰা অহা ছোৱালী বুলি ক'লে ৰোহি মানে আমাৰ ৰিধিয়ে হয় খাটাং আমাৰ ৰোহিয়ে মোৰ কিন্তু বিৰাট ভয় লাগিছে আমাৰ ৰিধিয়ে যদি সঁচাবোৰ গম পাই যায় মই তাই সঁচা মাক নহয় বুলি তেতিয়া এইটো কেতিয়াও হ'ব দিব নোৱাৰি আকৌ আপুনি কিবা এটা কৰক জল্দি মই এইটো বিচাৰিছোঁ ৰোহিয়ে মানে মোমাহীক মামীয়েক যে সিহঁতে আৰু আমাক ৰিধিক যাতে লগ নাপায় লগ পালে সকলোবোৰ কথা ওলাই পৰিব প্লিজ আপুনি কিবা এটা কৰকচোন ৰিধিক তুমি মনে মনে মানে ধৈৰ্য ধৰি থাকিবলৈ কৈ তুমিহে আছো অধৈৰ্য হৈছা তুমি চিন্তা নকৰিবা মই আছোঁ নহয় আমাৰ ৰিধিয়ে কেতিয়াও গম নাপায় আমি তাই খুৰাক খুৰীয়েকহে বুলি মাক দেউতাক নহয় বুলি সেইটোকে হওক দাদা আপোনালোকে এইটো বহুত বেয়া কাম কৰিছে কিন্তু প্লিজ মোক এৰি দিয়ক মই সঁচাকৈ কৈছো মই ৰিধি নহয় মই ৰোহি ধৈৰ্য ধৰা ধৈৰ্য ধৰা ৰোহি শইকীয়া বুলি আছে কিন্তু সিজনীটো ৰিধি দত্ত আছিলে মই কৈছিলো নে মই ৰিধি নহয় ৰোহি বুলি বিশ্বাসে নকৰে মোক থৈ আহক এতিয়া ঘৰত অ সৰি ঘৰত নহয় মোৰ হোষ্টেলত এইটো কেনেকৈ সম্ভৱ তুমিতো ৰিধিৰ চেহেৰাই আৰু তোমালোক টুইন নেকি নহয় মোৰ কোনো বাই নাই কোনো ভণ্টি নাই নাজানো ৰিধি মোৰ লগত দেখিবলৈ কিয় একে কলেজতো চবেই কৈ থাকে মই সেইবোৰ একো নাজানো মই আজিলৈকে ৰিধিক দেখা নাই মই সেইবোৰ নাজানো মোক মুঠতে ঘৰত মানে হোষ্টেলত থৈ আহকগে প্ৰমাণ পালেই যিহেতু মই ৰিধি নহয় বুলি কিয় মোক ৰাখি থৈছে ৰ'বা শুনিছো ৰিধিৰ দেউতাক বহুত ডাঙৰ বিজনেছমেন ৰিধিৰ দেউতাকৰ পৰা পইচা দাবী কৰোঁ তেতিয়া ওলাই পৰিব নহয় তুমি ৰিধি হয়নে ৰোহি ধৰা যদি আমাৰ গেঙৰ মানুহে আমাৰ পাৰ্টিৰ মানুহে খবৰ দিয়ে ৰিধি ঘৰত আছে বুলি বিজনেছমেন জীৱন দত্তৰ ছোৱালী ন ৰিধি সিহঁতৰ ঘৰত খবৰ ল'লেই গম পোৱা হ'ব মানে আলেঙে আলেঙে খবৰ ল'ব লাগিব ৰিধি আছেনে ঘৰত যদি ৰিধি ঘৰত থকা দেখে আমাৰ পাৰ্টিৰ ল'ৰাই তেতিয়া তোমাক মুক্ত কৰি দিয়া হ'ব আৰু এটা চৰ্তত তুমি আমাৰ বিষয়ে বাহিৰত একো ক'ব নোৱাৰিবা কিন্তু
আপোনালোকে এইবোৰ কাম এৰক। আপোনালোকৰ বিষয়ে মই বাহিৰত কওঁ নকওঁ সেইটো পিছৰ কথা। আপোনালোক ভাল মানুহ হৈ দেখাওকচোন, এই সমাজৰ বাবে আদৰ্শ হওকচোন। এইবোৰ কি কাম কৰিছে বাৰু? ছোৱালীক অপহৰণ কৰি এনেকৈ আনে নেকি? তই আমাৰ বছক শিক্ষা দিব নাহিবি? বাহিৰত চাগে এতিয়া মোক বিচাৰি পুলিচতে এজাহাৰ দিয়ে দিলে চাগে প্ৰিন্সিপাল ছাৰে। মোৰ অনামিকা, মোৰ বেষ্ট ফ্ৰেণ্ড, তাই তেনেকৈ ৰৈ নাথাকে। তাই চাগে সকলোখিনি কৰি আছে মোক বিচাৰিবৰ বাবে। আমি পুলিচলৈ ভয় নকৰোঁ, টকা অলপ দি দিম, পুলিচ আমাৰ হাতত। হে, তেনেকুৱা ভয়ৰ কাৰণে এইটো পৃথিৱীত ইমান ডাঙৰ ডাঙৰ ঘটনাবোৰ ঘটি আছে। চুপ তই, চুপ থাক, যা তই, যা তই খবৰ কৰি আহগে, যা পাৰ্টিৰ মানুহ পঠিয়া, যা ৰিধি ঘৰত আছে নে খবৰ কৰ। ঠিক আছে বছ।